হেল্ল' সকলোকে স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ মই ADRE গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোক সকলোৱে উপকৃত হ'ব, আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও ভাল পাইছে তেন্তে নিজে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। এতিয়া পলম নকৰাকৈ বলক ভিডিঅ'টোলৈ আগবাঢ়ো। আজিৰ প্ৰথম প্ৰশ্নটো, কোন চনত বৰদলৈ ট্ৰফী ফুটবল প্ৰতিযোগিতা আৰম্ভ হৈছিল? তলত অপশ্যন চাৰিটা দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1952 চনত। পৰৱৰ্তী প্ৰশ্ন, ত্যাগবীৰ বুলি কাক জনা যায়? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ হেমচন্দ্ৰ বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, লোহাত মামৰ লাগিলে তাৰ ওজন বৃদ্ধি পাব, কমি যাব, স্থিৰ থাকিব? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বৃদ্ধি পাব। লোহাত মামৰ লাগিলে তাৰ ওজন বৃদ্ধি পাব। পৰৱৰ্তী প্ৰশ্ন, শংকৰদেৱৰ নাট কেইখন? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 6খন, শংকৰদেৱৰ নাট 6খন। পৰৱৰ্তী প্ৰশ্ন, অসমে আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশকেইখনৰ নাম কি? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভূটান আৰু বাংলাদেশ। পৰৱৰ্তী প্ৰশ্ন, জনসংখ্যাৰ ফালৰ পৰা অসমৰ বৃহৎ জনজাতিটো কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বড়ো। পৰৱৰ্তী প্ৰশ্ন, জনপ্ৰিয় অসমীয়া ছবি ডক্টৰ বেজবৰুৱাৰ পৰিচালক কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ব্ৰজেন বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱৰ শিক্ষাগুৰুৰ নাম কি আছিল? তলৰ অপশ্যন চাৰিটা দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মহেন্দ্ৰ কণ্ডলী। পৰৱৰ্তী প্ৰশ্ন, কানাই বৰশী বোৱা শিলালিপি অসমৰ কোনখন পাহাৰত অৱস্থিত? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি উত্তৰ গুৱাহাটীৰ মণিকৰ্ণেশ্বৰ পাহাৰত। পৰৱৰ্তী প্ৰশ্নটো চাওঁ, অসমৰ কোন ঠাইত বনস্পতি উদ্যোগ অৱস্থিত? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আমিনগাঁও। পৰৱৰ্তী প্ৰশ্ন, ডিপকৈত কিমান চনত তেল শোধনাগাৰ স্থাপন কৰা হৈছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1901 চনত। লগতে মনত থবা, ডিপগৈ তেল শোধনাগাৰক ভাৰতত তেল উদ্যোগৰ জন্মস্থান বুলি জনা যায়। ইয়াক 1901 চনৰ 11 ডিচেম্বৰত আৰম্ভ কৰা হৈছিল। ই এছিয়াৰ প্ৰথম শোধনাগাৰ আৰু এতিয়াও কাৰ্যক্ষম অৱস্থাত থকা আটাইতকৈ পুৰণি শোধনাগাৰ। পৰৱৰ্তী প্ৰশ্ন, আহোমৰ ৰাজধানী গড়গাঁৱত কেতিয়া প্ৰৱেশ কৰিছিল মিৰ জুমলা? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মাৰ্চ 1662। পৰৱৰ্তী প্ৰশ্ন, ব্যৱসায়িকভাৱে চাহ খেতি কৰা প্ৰথম ভাৰতীয় কোন? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মণিৰাম দেৱান। ব্যৱসায়িকভাৱে চাহ খেতি কৰা ভাৰতৰ প্ৰথমজন খেতিয়ক হৈছে মণিৰাম দেৱান। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মেডিকেল কলেজ ক'ত প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ডিব্ৰুগড়। পৰৱৰ্তী প্ৰশ্ন, কবিতা কোঁৱৰ বুলি কাক জনা যায়? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অম্বেশ্বৰ চেতিয়া ফুকন। অম্বেশ্বৰ চেতিয়া ফুকনক কবিতা কোঁৱৰ বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্ন, কোনটো অসমৰ সৰ্ববৃহৎ জলাশয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সোণবিল লেক। পৰৱৰ্তী প্ৰশ্ন, বগীবিল কোন ঠাইত অৱস্থিত?
তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ডিব্ৰুগড়। পৰৱৰ্তী প্ৰশ্ন, এছিয়াৰ প্ৰথমটো তেলকূপ ক'ত খনন কৰা হৈছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ডিগবৈ। এছিয়াৰ প্ৰথমটো তেলকূপ খনন কৰা হৈছিল ডিগবৈত। পৰৱৰ্তী প্ৰশ্ন, অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বসন্ত দাস। অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ বসন্ত দাস আছিল। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি যোৰহাট। অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় যোৰহাটত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰতীকটো কোনে আঁকিছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যুগল দাস। যুগল দাসে অসম সাহিত্য সভাৰ প্ৰতীকটো আঁকিছিল। পৰৱৰ্তী প্ৰশ্ন, অসম সন্তাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডিব্ৰুগড়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। আজিলৈ ইমানতে সামৰিছোঁ।